নমস্কাৰ ফ্ৰেণ্ডছ, মই পাঞ্জলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আসামিজ টিভি প্ৰাঞ্জলৰ অন্য এটা ভিডিঅ'লৈ। আৰু লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা ডাঙৰ খবৰ। আপোনালোকে ইতিমধ্যে জুনমণি হত্যাকাণ্ডৰ যি হত্যাকাৰী, এই হত্যাকাৰী কেতিয়া ৰাইজৰ পোহৰলৈ আহিব, আমি আজি সকলো জনসাধাৰণে তাক লৈ ব্যাকুল হৈ আছোঁ। যিহেতু CBI ইতিমধ্যে জুনমণি ৰাভাৰ হত্যাকাণ্ডৰ ওপৰত বিভিন্ন ধৰণৰ ক্লু বিচাৰি তেওঁলোকে ইতিমধ্যে ইজনৰ পিছত সিজনক জেৰা কৰিছে, বিভিন্ন ঠাইত গৈ তেওঁলোকে তালাচী অভিযান চলাইছে। কিন্তু শেহতীয়াভাৱে CBIও যেন হতাশাত ভুগিছে তাৰে এক প্ৰমাণ ইতিমধ্যে দেখা পোৱা গৈছে। কাৰণ জুনমণি হত্যাকাণ্ডৰ যি তদন্ত CBIৰ হাতত দিয়া হৈছিল তাৰ আজি দুমাহ উকলি গ'ল, এতিয়াও কিন্তু তাৰ কোনো সিদ্ধান্ত দিব নোৱাৰিলে CBIয়ে। যিহেতু CIDয়ে এনেকুৱা ধৰণৰ সঠিক তদন্ত দিব নোৱাৰাৰ কাৰণে জুনমণি মাতৃৰ অনুৰোধত বা দাবী অনুযায়ী CBIৰ হাতত অৰ্পণ কৰা হৈছিল এই জুনমণি হত্যাকাণ্ডৰ যি ঘটনাটো তদন্ত, এই তদন্তটো যিহেতু CBIক দিয়া হৈছিল, এতিয়া CBIও আজি মাহৰ পিছতো কোনো ধৰণৰ সঠিক তথ্য দিব নোৱাৰিলে। কিন্তু এতিয়া শেহতীয়াভাৱে এই CBIয়ে ক্লু লাভ কৰিছে, যি ক্লুত জুনমণি ৰাভাই মৃত্যুৰ পূৰ্বে কিছুমান দামী দামী বস্তু কিনিছিল। সেই বস্তুসমূহ কেনেকৈ কিনিছিল, কিয় কিনিছিল, এই সকলোবোৰৰ ওপৰত এতিয়া CBIয়ে তদন্ত আৰম্ভ কৰিছে। হয় ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় গম পাইছে ইতিমধ্যে ছ'চিয়েল মিডিয়াত এই বাতৰিটো ব্যাপকভাৱে সম্প্ৰচাৰ হৈছে আৰু দুই এটা পৰ্টেল চেনেল হওক বা নিউজ চেনেলতো এই বাতৰিটো সম্প্ৰচাৰ হৈছে। তাৰ আধাৰতে আজি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে লৈ আহিছোঁ। দেখা গৈছে যে জুনমণি ৰাভাৰ মাতৃয়ে যেতিয়া কৈছিল যে জুনমণি ৰাভাৰ যেতিয়া মৃত্যু হৈছিল তাৰ আগত জুনমণি ৰাভাই তেওঁ নিজৰ ককায়েকক চিকিৎসা কৰিবৰ কাৰণে এটকা দুটকাকৈ বিভিন্ন ধৰণে তেওঁ টকা সংগ্ৰহ কৰি তেওঁ গোটাই গৈছিল, যাতে তেওঁৰ যি অসুস্থ ককায়েক আছিল এই অসুস্থ ককায়েকক চিকিৎসা কৰিবৰ কাৰণে। তাৰপিছতে তেওঁৰ জুনমণি ৰাভাৰ মাতৃয়ে কৈছিল যে তেওঁ হাঁহ মুৰ্গী বেচা কিছুমান টকা তেওঁ যত্ন কৰি ৰাখিছিল, যাতে এই টকাৰে তেওঁ নিজৰ ল'ৰাটোক চিকিৎসা কৰিব পাৰে বা নিজৰ পৰিয়ালটোক ভালকৈ চলাব পাৰে, তাৰ কাৰণে কিছুমান টকা তেওঁলোকে সংৰক্ষণ কৰি ৰাখিছে। যিহেতু সেই সময়ত জুনমণি ৰাভাৰ ঘৰত টকাৰ অভাৱ হৈ আছিল, জুনমণি মাতৃয়ে যিহেতু কৈছিল, কিন্তু সেই সময়ত জুনমণি ৰাভাই কেনেকৈ ইমান টকাৰে সেই বস্তুবোৰ কিনিব পাৰিলে, সেই বস্তুকেইটা হৈছে ফ্ৰেণ্ডছ এটা আইপেলৰ এটা লেপটপ আৰু এটা আইফোন। হয়, আপোনালোকে নিশ্চয় গম পায় এটা আইফোন কিনিব হ'লে কিমান টকাৰ প্ৰয়োজন আৰু এটা আইপেলৰ লেপটপ কিনিব হ'লে কিমান টকাৰ প্ৰয়োজন। হয়, মিনিমাম এটা আইফোন কিনিব হ'লে 40,000 টকা লাগিব আৰু তাৰ ওপৰত আৰু এটা লেপটপ যদি কিনিব হয় 1.5 লাখ টকাৰ পৰা ষ্টাৰ্ট হয় এটা আপেলৰ লেপটপ। ইতিমধ্যে জানিব পৰা মতে জুনমণি ৰাভাই যেতিয়া মৃত্যু হৈছিল তাৰ আগে আগে এটা লেপটপ আৰু এটা আইফোন কিনিছিল যাৰ দাম আছিলে 2 লাখ টকাৰ পৰা ধৰি 2.5 লাখ টকাৰ ভিতৰত। তো ফ্ৰেণ্ডছ, এতিয়া এই কথাটোৰ ওপৰতে CBIয়ে এতিয়া তদন্ত আৰম্ভ কৰিছে যে জুনমণি ৰাভাই যদি সেই বস্তুখিনি মৃত্যুৰ আগত কিনিছিল, তো এই বস্তুখিনি কিনিবলৈ যি টকা লগা হৈছিলে 2.5 লাখ টকা বা 2 লাখ টকা, এই টকাখিনি জুনমণি ৰাভাই কেনেকৈ ক'ৰ পৰা সংগ্ৰহ কৰিছিল তাৰ ওপৰত এতিয়া CBIয়ে তদন্ত আৰম্ভ কৰিছে। যি পাৰ্চনেল একাউণ্ট আছিলে, যি চেলাৰী একাউণ্ট আছিলে, এই চেলাৰী একাউণ্ট আৰু যি তেওঁৰ বেংকৰ যি লেনদেন হৈছিল যিটো বেংকৰ লগত, সেই বেংকৰ বিষয়াকো এতিয়া CBIয়ে জেৰা কৰিছে। তো ফ্ৰেণ্ডছ, এতিয়া কথা হ'ল কথাবোৰ দিনক দিনে উল্টা হৈ যাব ধৰিছে। কাৰণ আপোনালোকে বা আমি সকলোৱে ভাবি আছিলোঁ যে জুনমণি ৰাভাৰ যি হত্যাকাৰী আছিলে, জুনমণি ৰাভাক যিহেতু হত্যা কৰিছে বুলি তেওঁৰ মাকে বাৰে বাৰে দাবী জনাই আছিল, তাৰপিছত এতিয়া হত্যাকাৰী যি তথ্য ওলাব লাগিছিল সেই হত্যাকাৰীৰ দেখোন কোনো ধৰণৰ তথ্য এতিয়ালৈকে CBIয়ে উলিয়াব নোৱাৰিলে। তাৰ উল্টাকৈ এতিয়া বৰ্তমান CBIয়ে জুনমণি ৰাভাই মৃত্যু হোৱাৰ আগত কিছুমান বস্তু কিনিছিল, যেনে আইফোন লেপটপ, এইবোৰ আপোনালোকে গম পাইছে ইতিমধ্যে বাতৰি প্ৰকাশ কৰিছে, সেইবোৰ বস্তুহে ওপৰত এতিয়া বৰ্তমান CBIয়ে তদন্ত আৰম্ভ কৰিছে। কিন্তু ফ্ৰেণ্ডছ, এতিয়া কথা হ'ল কথাৰ গুৰি ক'ৰবাত নেকি। আৰু এটা কথা এইখিনিতে ফ্ৰেণ্ডছ, জুনমণি ৰাভাই যিহেতু যেতিয়া মৃত্যুৰ আগত তেওঁ লখিমপুৰত
নকল নোট আৰু নকল সোণৰ ব্যৱসায়ীসকলক আটক কৰিবলৈ গৈছিল তেতিয়া লক্ষীমপুৰলৈ যেতিয়া গৈছিল যাওঁতে যিখন গাড়ী লৈ গৈছিল এই গাড়ীখন যিহেতু নম্বৰ প্লেটত ধৰা পৰিছে যে সেইখন গাড়ী নগাঁৱৰ কোনোবা এজন দুষ্টচক্ৰৰ লগত জড়িত থকা ব্যক্তিৰ পৰা জুনমণি ৰাভাই সেই গাড়ীখন লৈ গৈছিল বুলি ইতিমধ্যে বাতৰি সম্প্ৰচাৰ হৈছিল তাৰ পৰিপ্ৰেক্ষিতত এতিয়া ক'বলৈ এনেকুৱা যেন লাগিছে যে জুনমণি ৰাভাই সেইসকলৰ লগত জড়িত হৈ আছিল নেকি বা জুনমণি ৰাভাই যিহেতু এই বস্তুবোৰ কিনিছিল মৃত্যুৰ আগত তেতিয়াহ'লে জুনমণি ৰাভাই যদি সঁচাকৈয়ে তেওঁ ককায়েকৰ চিকিৎসাৰ কাৰণে টকা পইচাবোৰ গোটাইছিল তেনেহ'লে জুনমণি ৰাভাই ইমান টকা দি সেই বস্তুবোৰ কিনিছিল কিয় বা ইমান টকা জুনমণি ৰাভাই ক'ত পাইছিল আৰু এই বস্তুবোৰ যদি জুনমণি ৰাভাই কিনিছিল তেনেহ'লে জুনমণি ৰাভাই নিজৰ ককায়েকক চিকিৎসাৰ কাৰণে কিছুমান টকা সংযতে ৰাখিছে বুলি তেওঁৰ মাকে ইতিমধ্যে দাবী কৰাৰ ওপৰত এতিয়া প্ৰশ্ন উত্থাপন হৈছে ফ্ৰেণ্ডছ এতিয়া যিহেতু দেখা গৈছে চি বি আই আকৌ নতুনকৈ এতিয়া সেই বেংকৰ যিসকল কৰ্মচাৰী আছে তেওঁলোক দুই এজন বিষয়া আছে তেওঁলোকৰ লগত জেৰা বা তেওঁলোকক সোধপোছ কৰিব তাৰপিছতে অনাগত দিনত ওলাই পৰিব যে জুনমণি ৰাভা আচলতে সেই পথ দুৰ্ঘটনা আছিল নে জুনমণি ৰাভাক হত্যা কৰোৱা হৈছিল তো ফ্ৰেণ্ডছ ভিডিঅ'টো ইমানেই আশা কৰিছোঁ ভিডিঅ'টোত জুনমণি ৰাভাৰ সঠিক যি তথ্য এই সঠিক তথ্য চি বি আই পোহৰলৈ আনিব তাৰে কামনা কৰি আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক ফ্ৰেণ্ডছ আৰু এটা কথা এই ভিডিঅ'টো মোৰ নিজৰ ব্যক্তিগতভাৱে মই এই কথাখিনি কোৱা নাই এই কথাখিনি যিহেতু নিউজ চেনেলত প্ৰকাশ পাইছে বা নিউজ চেনেলত কোৱা হৈছে তাৰ ওপৰত ভিত্তি কৰিহে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বনালোঁ ধন্যবাদ আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ আজিলৈ আহিছোঁ ধন্যবাদ জয় অসম জয়